আৰু যদি টাইম ফাইণ্ড কৰিব লাগে ফৰ্মুলা কি আছিলে ওকে এইকেইটা মনত থবা আজি আমি এভাৰেজ স্পীডৰ কনসেপ্টটো পঢ়িম হা এভাৰেজ স্পীডৰ ফৰ্মুলাটো হৈছে টোটেল ডিস্টেন্স covered by total time taken. Average speed or আৰু এটা ফৰ্মুলা আছে যত আমাৰ এটো ইউজ কৰিব লাগে তাত এটো ইউজ কৰিম আৰু যত এটো ইউজ কৰিব লাগে তাত এটো ইউজ কৰিম ফৰ্মুলাটো হৈছে 2xy divided by x plus y মানে ধৰিলা A এটা পয়েন্ট আছে B এটা পয়েন্ট আছে A পৰা B লে যাবলে x কিলোমিটাৰ পাৰ আৱাৰত গল আকৌ হে B পৰা A লে উভতি আহিলে স্টাৰ্টিং পয়েন্টৰ পৰা ডেস্টিনেশন গল আকৌ ডেস্টিনেশনৰ পৰা ফাইনাল পয়েন্টলে গুচি আহিলে তেতিয়া y কিলোমিটাৰ পাৰ আৱাৰত গুচি আহিলে ওকে আৰু যদি আমাক ইয়াত এভাৰেজ স্পীড ফাইন্ড কৰিব কয় তেতিয়া আমি লিখিম 2xy divided by x plus y যেতিয়া এনেকুৱা টাইপৰ কোৱেশ্চনটো থাকিব তেতিয়া আমি এটো ব্যৱহাৰ কৰিম আৰু এই ওপৰৰ ফৰ্মুলাটো কিটা ব্যৱহাৰ কৰিম আমি কোৱেশ্চনস কৰিম প্ৰথমতে আমি এটো প্যাটাৰ্নৰ কৰিম তাৰপা আমি ইখিনি কৰিম তেতিয়া গম পাবা যে এটো ইউজ কৰিব লাগিব দেই এটো ডায়াগ্ৰামটো বনাই ল'ব পাৰা Suppose question ta diya ase distance between two station P and Q is 500 kilometer a train covers the journey from P to Q. The journey from P to Q at 60 kilometers per hour and returns back to P with a uniform speed of 40 kilometers per hour. Find the average speed of the train. It is uniform day. Find the average speed of the train. Okay. Anuka diya ase question to.
এতিয়া চোৱা তোমালোকে distance between two station P and Q is 500 কিলোমিটাৰ আছে দুটা ষ্টেচন আছে P আৰু Q সেই দুটা ষ্টেচনৰ মাজৰ ডিসটেন্সটো দিয়া আছে কিমান 500 কিলোমিটাৰ ওকে তাৰপিছত দিয়া আছে a train covers the journey from P to Q ট্ৰেইন এখনে P পা Q লে জাৰ্নিটো কৰোতে হি 60 কিলোমিটাৰ পাৰ আৱাৰত গৈছে স্পিডত ওকে বুজি পাইছা না এটো মানে x ৰ ভ্যালুটো হৈ আছে নেক্সট আকৌ কি কৈছে and returns back Q পৰা আকৌ হি P লে ৰিটাৰ্ন বেক কৰিলে with a uniform speed of 40 কিলোমিটাৰ পাৰ আৱাৰ মানে y ৰ ভ্যালুটো 40 দিয়া আছে কিলোমিটাৰ পাৰ আৱাৰ find the average speed of the train or average speed to ami find কৰিব লাগিব okay average speed to a আৰু s লিখিছো মই তা এটো ফৰ্মুলা এতিয়া চোৱা ইয়াত এটো ফৰ্মুলা কেলে ইউজ কৰিলো because distance to তোমালকে যদি কভাৰ আপ কৰা distance to same থাকিব যাওতেও 500 লাগিব কিলোমিটাৰ আহোতেও 500 কিলোমিটাৰ distance to same তেতিয়া তোমালকে এটো ফৰ্মুলা এপ্লাই কৰিবা 2xy x plus y এটো হ'ব 2 into 60 into 40 divided by 60 plus 40 2 into 60 into 40 divided by 100 এটো 0 এটো 0 এটো 0 এটো 0 cancel কৰি দিয়া 12 4 ja 48 kilometer per hour is our answer okay ঠিক আছে এটো 2 into 6 কইলা 12 পালা এটো 4 48 পালা next question a person covers a certain distance by bus at 45 kilometer per hour and immediately returns to the starting point by car at 80 kilometer per hour. Find the average speed during the whole journey. It is sobe try korason. Pointer paba answer today.
57.6 kilometer per hour. Okay, average speed 2 into 45 into 80, 45 plus 80. 5 125 5 এদি কাটিলো 5 9 যা 5 25 যা আকৌ 5 এদি কাটিলো 5 5 যা 5 1 যা 5 36 যা ওকে একেটা পাই গলো 18 into 16 কৰিব লাগিব divided by 5 18 into 16 যদি কৰা 48 4 10 8 1 8 8 2 2 double 8 divided by 5 5 এদি divide কৰিলে 5 5 যা 25 30 38 5 6 যা 5 7 যা 35 30.6 so এটো 57.6 পালো আমি কিলোমিটার পার আওয়ার ওকে এটা সবাই পাৰিলা চাগে কৰিবলৈ বুজি পাইছা ন সবে ক্যান্সেলেশন পার্ট 2 বুঝি পাইছা ঠিক আছে নেক্সট ওকে রুকসানা travel at 60 kilometer per hour while going from point A to point B. And return the same road at different speed if Ruxana average speed during the two-way journey was 48 kilometer per hour. What was her speed while traveling from? What was her speed while traveling from while traveling from point B to point A? Ruxana travel at 60 km per hour while going from point A to point B. A পৰা B লৈ যাওঁতে Ruxana বোলা ছোৱালীগৰাকীয়ে তোমাৰ 60 km per hour স্পীডত গৈছিল। এক্সৰ ভেলু
and return the same road at different speed. Return যে হ'ল বেলেগ এটা স্পীডত ৰিটাৰ্ণ হ'ল বুলি কৈছে এইটো আমাক দিয়া নাই ওকে এইটো আমাক দিয়া নাই তাৰপৰা কৈছে if Rukhsana average speed during the two-way journey was 48 km/h ইয়াত কৈ average speed to দিয়া হ'ব আছে average speed to কিমান দিয়া আছে 48 km/h দিয়া আছে next আমাক find কৰিব কৈছে what was her speed while traveling from point B to point A B পৰা A লৈ উভতোতে তাৰ speed to কিমান আছিল দিব কৈছে 2 into 60 into y yet 60 plus y that is equals to 48 ইয়াত চাবা সবে ইয়াত চাবা একটা মই এটো মই মাল্টিপ্লাই কৰি ইয়াত লিখিব পাৰো কিন্তু এনেকে নিলিখো ক্যান্সেলেশন কৰি দিম 60 আৰু 48 টো তোমালকে চাবলে গলে 12 টেবুলত ভালকে যায় 6 টেবুলতো পাবা 12 টেবুলত গলে মানে আৰু ফাদাৰ ক্যান্সেলেশন না যায় 12 5 যা 60 12 4 যা 48 হৈ গল তো এফালে চালে তোমালকে কিমান থাকিলে 5 2 যা 10y আৰু এফালে 4 into 6 24 pala aru 0 ta ase aru 4 into y is 4y okay next eto 10y minus 4y equal to 240 6y equals to 240 y equals to 240 by 6 6 how much the 24 6 4 ja so y value to 40 km/h কেতিয়াবা এভাৰেজ স্পীডটো দিয়া হোৱা থাকিব পাৰে আমাক বেলেগ কেটা স্পীডৰ ভ্যালু ফাইন্ড কৰিব পাৰে তেতিয়া আমি এনেকৈ কৰিব লাগিব ঠিক আছে ক্যালকুলেশন খিনি বুজি নাপালে সুধি লবা দেই ক্যালকুলেশন খিনি এবাৰ বুজাব লাগিব নেকি কাবাক ঠিক আছে তোমাৰ সৌৰভ ঠিক আছে এই কোৱেশ্চনটোত আমাৰ এভাৰেজ স্পীডটো এই কোৱেশ্চনটো আমাৰ যেহেতু এ পৰা বি লে যাওঁতে তাৰ স্পীডটো দিয়া আছিল কিন্তু বি পৰা এ লে আহোতে তাৰ স্পীডটো দিয়া নাই আৰু এভাৰেজ স্পীডটো দিয়া আছিল তো আমাক y ভ্যালুটো ফাইন্ড কৰিব কেতিয়াবা এটো দিয়া থাকিব পাৰে এটো দিয়া নাথাকিব পাৰে একি কথা এনেকৈ আমি কৰিব লাগিব এটো আমি 48 into 60 কৰি ইয়াত লিখিব পাৰিলো হেতেন প্লাস 48y লিখিব পাৰিলো হেতেন ইমান কমপ্লিকেটেড কৰাকো ক্যান্সেলেশন কৰি দিলো 12 ফেডি তাৰপিছত 5 2 আৰু 5 বাকি থাকিলে 2 আৰু y ইনটু কৰিলে 5 2 * 10 আৰু y আছে ইয়াত 4 into 60 কৰিলে 240 পালা আৰু 4 into y কৰিলে 4y পালা y সেম কিরা এফালে লৈ দিব লাগিব আৰু যোনটো আছে ইন্ডিভিজুয়ালি এটো 240 লিখি ললা 10y minus 4y কৰি 6y পালা that is equals to 240 y equal to 6 to 12 গুছি আহিলে 6 how much 240 40 যা তো আনসার 40 km/h ঠিক আছে আমি এটা এভারেজ স্পিড আমি গম পালো যে ডিসটেন্স টু যদি সেম থাকে হ্যাঁ ডিসটেন্স টু যদি সেম থাকে তেতিয়া ফর্মুলা টু এভারেজ স্পিড ইকুয়াল টু 2xy ডিভাইডেড বাই x + y টু ইউজ কৰিবা এটা যদি বেলেগ থাকে তেতিয়া কেনে কৰিবা suppose এটা question লৈছো
A man travel from A to B. A man travel from A to B at a speed of at a speed of 500 kilometer per hour. 500 kilometer per hour. And he traveled from B to C at a speed of 60 kilometer per hour. ইয়াত এটা লাইন থাকি গ'ল, ইয়াত লিখিব পৰা in 2 hours. আৰু ইয়াত in 4 hours. Find the average speed of the whole journey. অলপ মন দিবা ফাৰ্ষ্ট কুৱেশ্যনটো কি কৈছে চোৱা এজন মানুহে A পৰা B লে যাবলৈ হ'লে সি 500 কিলোমিটাৰ পাৰ আৱাৰ স্পীডত গৈছে 2 ঘণ্টা লগাইছে সি আকৌ সি B পইণ্টৰ পৰা C পইণ্টলৈ যাওঁতে সি 60 কিলোমিটাৰ পাৰ আৱাৰ স্পীডত গৈছে 4 ঘণ্টা লগাইছে এতিয়া আমাক ফাইণ্ড কৰিব কৈছে এভাৰেজ স্পীড এটা চাবা দেই কি হৈছে A পৰা B লে যেতিয়া মানুহজন গৈছে তেতিয়া তাৰ স্পীডটো হৈছে 500 কিলোমিটাৰ পাৰ আৱাৰ আৰু কিমান ঘণ্টা লগাইছে 2 ঘণ্টা ওকে আকৌ B পইণ্টৰ পৰা সি C বুলি এটা ডেষ্টিনেশ্যনলৈ গ'ল তেতিয়া তাৰ স্পীডটো 60 কিলোমিটাৰ পাৰ আৱাৰ হৈছে আৰু 4 আৱাৰ ইয়ালৈকে সবে ডায়াগ্ৰামটো বুজি পাইছা ন আগতো বেলেগ আছিলে আগতো একেটা আছিলে এফালে আহিছিলে এফালে গৈছিলে একেটা ডিসটেন্সটো ইয়াত ডিসটেন্সটো ভ্যালুটো দিয়া নাই ডিসটেন্স ভ্যালুটো নাই দিয়া স্পীডৰ দি আছে কেতিয়াবা ডিসটেন্স দিয়াও থাকিব পাৰে ইয়াত কি হৈছে সো স্পীড দিছে টাইম দিছে গম পাইছা ন স্পীডটো আমি কিলোমিটাৰ পাৰ আৱাৰ বা মিটাৰ পাৰ সেকেন্ডত থাকে আৰু তোমাৰ টাইমটো আৱাৰ সেকেন্ড মিনিট এবোৰ থাকিব আৰু ডিসটেন্সটো দিছে বুলি কেনে গম পাবা যেটা কিলোমিটাৰ বা মিটাৰত থাকিব এটো স্পীড দিয়া আছে এইখিনি A পৰা B লে যাও জেগাডখৰ A পৰা B লে যাওঁতে 500 কিলোমিটাৰ পাৰ আৱাৰত গৈছে 2 ঘণ্টা লগাইছে 60 কিলোমিটাৰ পাৰ আৱাৰ 4 আৱাৰ এটো ভেৰিয়েবল কিটা তোমালোকে ইমান হেভি ডাঙৰ ভ্যালু এটো জাস্ট ম্যাথমেটিক্যাল টাৰ্মত দিয়া হৈছে কো মানে এনে ভাবিবলৈ লগা একো কথা নাই এতিয়া চোৱা স্পীডটো যে ইমান বেছি বুলি ভাবিব একো কথা নাই এটো ক্যালকুলেশন পারপাসত দিয়া হৈছে কোৱেশ্চনটো এতিয়া চোৱা এতিয়া এটো ফৰ্মুলা যদি এটা নেক্সট ফৰ্মুলাটো আমি এটোত আমি আগৰ ফৰ্মুলাটো এপ্লিকেবল নকৰো আমি এটা যোনটো এভাৰেজ স্পীড ইকুয়াল টু টোটাল ডিসটেন্স বাই টোটাল টাইম টেকেনটো লিখিম তাছাবাৰে এভাৰেজ স্পীড ইকুয়াল টু টোটাল ডিসটেন্স বাই টোটাল টাইম লিখিছো এটো তোমালোকে বুজি পাইছা ন শর্ট ফর্মত লিখিছো ওকে ঠিক আছে বা এটা ডিসটেন্সৰ কথা আহিছে ডিসটেন্সৰ কথা আহিছে এটা চাবলে গলে এটা আমাৰ ওপৰতটো ডিসটেন্স একো নাই ওপৰত ডিসটেন্স আছে জানো নাই ন নাই স্পীড আছে এটা ডিসটেন্সও উলাই ল'ব লাগিব আমি এটা চাবা তাৰ আগতে মই যেতিয়া মন কৰিবা স্পীড দিয়া থাকিব একদম কোৱেশ্চন প্যাটাৰ্নবোৰ মনত থব লাগিব স্পীড যেতিয়া দিয়া থাকিব আৰু যদি টাইম দিয়া থাকে স্পীড দিয়া থাকে
টাইম দিয়া থাকে কি কোনবোৰ কুৱেশ্যনৰ এভাৰেজ স্পীডৰ যেতিয়া স্পীড দিয়া থাকিব টাইম যেতিয়া দিয়া থাকিব টাইমটো যদি তোমালোকে অলপ কেঞ্চেলেশ্যন কৰিব পৰা তেতিয়া বেছি সুবিধা হয় টাইমটো চোৱা এতিয়া ৰেচিঅ' ফৰ্মত যদি কনভাৰ্ট কৰি দিয়া এইটো 2 এইটো 4 এইটো কেঞ্চেল কৰিব পাৰি ন বুজি পালা চবে পালা এতিয়া চোৱা এতিয়া টাইমটো আমি পাই গ'লো তলত আমি কি লিখিব পাওঁ সৰি ডাইৰেক্ট ভাবিছোঁ 3 হয় অ'কে 1 + 2 অ'কে নেক্সট এতিয়া ডিষ্টেঞ্চটো মই জানো কি হয় ডিষ্টেঞ্চ মানে স্পীড ইনটু টাইম হৈ গ'ল ডিষ্টেঞ্চ মানে স্পীড ইনটু টাইম হয়নে নহয় এতিয়া চোৱা প্ৰথম স্পীডটো কিমান আছিল 500 টাইম কিমান লগাইছে এঘণ্টা বুজি পাইছা ন এইটো নেক্সট যেতিয়া আমাৰ ডিষ্টেঞ্চটো ওলাই যাব মানে ডিষ্টেঞ্চ এইটো ছেপাৰেটকৈ প্ৰথমটো কাৰণে এনেকৈ নহ'ব জানো এইটো এই বস্তুটোকে ইয়াত বুজি পাবলৈ ইয়াত লিখি দিছোঁ নেক্সটটো কাৰণে কি লিখিম মই 60 × 2 লিখিম ধৰিব পাৰিছা 60 × 2 কি লিখিলোঁ 62 আমাৰ স্পীড হয় আৰু এইটো আমাৰ টাইম হয় এই দুটাক কৰিলে আমি ডিষ্টেঞ্চটো পাই যাম মানে ইনটু কৰিলে বস্তুটো সেইটো হৈছে নেক্সট এইটো 500 + 120 divided by 3 এইটো মিক্স ফ্ৰেকশ্যনতে থাকিব ডাইৰেক্ট কেঞ্চেলেশ্যন নাযায় 3 × 2 = 6 20 দুটা নামি আহিলে 0 এটা বহিলে 6 × 18 দিলা 2 তো আনচাৰটো পাবা 206 2/3 km/h এইটো আমাৰ আছে অ'কে আৰু এটা কথা চোৱা ইয়াত যিহেতু আৱাৰত আছে এইফালে আৱাৰত আছিলে সেইকাৰণে আমি কনভাৰ্জন নকৰিলোঁ যদি মিনিটত থকাহেঁতেন বাই 60 লিখ কৰিব লগা হ'লহেঁতেন অ'কে কালি যোনটো আমি বুজাইছিলোঁ ইয়াত আৱাৰত আছে সেইকাৰণে বাই 60 নকৰিলোঁ যদি মিনিটত থকাহেঁতেন বাই 60 কৰিব লাগিলেহেঁতেন অ'কে এনেকুৱা নেক্সট কুৱেশ্যন এটা দিছোঁ তোমালোকে ট্ৰাই কৰিবা চবে লিখা হৈ গ'ল ডিক্টেট কৰি দিছোঁ লিখাচোন a man travel from A to B at a speed of 29 km/h a man travel from A to B at a speed of 29 km/h in 29 minutes and he traveled from B to C with a speed of 39 km/h and he traveled from B to C at a speed of 39 km/h in 29 minutes. Full stop. Find the average speed of the whole journey. Find the average speed of the whole journey. Find the average speed of the whole journey. আগতো যাব একেই কৰা Yo, Soro, man, that kid of lies, is it? Soro, man, that lies, is it?
কিমান পালা 68 68 পালা তলত আৰু ফাদাৰ কৰিব 68 টো নহ'ব ন আনসাৰটো অ 29 বাই লিখিব পাৰা একো নাই হৈছে দেখাই দিছো চোৱা এভাৰেজ স্পীড total distance by total time okay এতিয়া চোৱা তোমালোকে এইটো আৱাৰত আছে এইটো মিনিটত আছে হা হয় নে নহয় এইটো আৱাৰলে নিবলে হলে কালি কাইছিলো ন 1 আৱাৰ টু মিনিটলে নিবলে হলে ইনটু 60 কৰিব লাগিব মিনিটৰ পৰা আৱাৰলে নিবলে হলে কি কৰিব লাগিব বাই 60 মানে ডিভাইড 60 তো বাই 60 এইটো হৈ গল দেই নৰমালি এইটো হৈ গল তেতিয়া এইটো আৱাৰত হৈ গল এতিয়া চোৱা এইকেইটা একেই নহয় জানো তো 1 1 লিখিব পাৰি নে নহয় হা তো টাইম টু 1 প্লাস 1 আৰু ইয়াত লিখিব লাগিব কিমান 29 ইনটু 1 বুজি পাইছে নাই 29 ইনটু 1 নিলিখিলেও কথা নাই তোমালোকে 29 লিখিব পাৰা কিন্তু বুজি পাবলৈ 21 ইনটু 1 কেলে লিখিছো বিকজ এইটো হৈছে স্পীড আৰু এইটো হৈছে টাইম তো তেতিয়া আমি ডিসটেন্স পাম এইটো আকৌ এফালে 39 ইনটু 1 34 kilometer per hour আগল অংকিতা বুজিছা ৰিমঝিম ওকে ওকে এটা কোৱেশ্চন দিছো কৰাচোন a person travels dictate কৰিছো ডায়াগ্ৰামটো বনাই দিম a person travels in a car a person travels in a car a person travels in a car at 40 kilometer per hour 40 kilometer per hour at 40 kilometer per hour for 3 hours on a bike 3 hours লিখাৰ পিছত কমা দিবা দেই কমা দি on a bike লিখা on a bike at 30 kilometer per hour for 2 hours আকৌ কোৱেশ্চনটো প্ৰথমৰ পৰা ডিক্টেট কৰিছো a person travels in a car at 40 kilometer per hour for 3 hours on a bike at 30 kilometer per hour for 2 hours and in a train at 60 kilometer per hour 80 kilometer per hour sorry in a train at 80 kilometer per hour for 5 hours diagram to mote question to koi kosu gom pasa na what is the average speed during the entire journey what is the average speed during the entire entire journey journey question to repeat korim niki koi okay a person travels in a car
at 40 km per hour for 3 hours, comma, on a bike at 30 km per hour for 2 hours, and in a train at 80 km per hour for 5 hours. 5 ঘন্টা কাৰণে. Full stop. What is the average speed during the entire journey? এইটো পাৰিব লাগে চবে. ইয়াত টাইমটো কেঞ্চেলেশ্যন কৰা একো কথা নাই, কাৰণ কি কেঞ্চেলেশ্যন নাযায়. হা 220 220 নহয় 58, yeah, 58 is the answer, Kazugot. 58 58 চবে পাইছে নে চোৱাচোন. চবে কৰাচোন, পাই আনসাৰ. $124 kilometer at 30 minutes. Oh. Huh? এটা কৰা তাৰপিছত ক্যালকুলেশন বাকি তোমালোকৰ হৈ গ'ল. 58 কোনে কোনে পালা? 3 জনে পালা এতিয়ালৈকে. তুমি পালা আৰু তুমি পালা. জীৱনজ্যোতি পাৰিছা নাই? হৈ গ'ল 58 পালা. সৌৰভ ওকে. ৰূপালী পালা নাই পোৱা? হা ক্যালকুলেশন কৰা. তোমালোকে ক্যালকুলেশন তোমালোকে চোৱাই নাই কি কৰি আছো, ক'ত মাইণ্ডটো সোমাই আছে ভগৱান জানে মানে. হা ডাইৰেকশন যদি সেম নহয়, ডাইৰেকশনটো এতিয়া এটোতো এফালে ডাইৰেকশন, এফালে গ'ল আকৌ এফালে অপোজিট ডাইৰেকশনে হ'ব পাৰি. আগৰ কোৱেশ্চনটো কি গৈছিলে এফালে আকৌ ৰিটাৰ্ণ হৈ আহিলে ন, মানে আগৰ কোৱেশ্চনটো 2xy ডিভাইডেড বাই x প্লাছ y 58 কিলোমিটাৰ পাৰ আৱাৰ. আগতো কৰিলে না চবে ওলালে না 58? পাৰিছা চাগে ন? ঠিক আছে. ক্লাছ আছিলে মই কেনসেল কৰি সেইকাৰণে একো নাই, এইবোৰ সৰু সৰু মিষ্টেক নকৰিবা দেই.
Find its average speed. Horse, cart. ঘোঁৰাত উঠি পাইছা নাই? পাইছা? ময়ো নাই পোৱা। মোক দিলে ঘোঁৰাটোৱে মৰে দেখোঁতে মৰে বহিব আৰু সেইটোৱে লৰচৰ কৰে ন, লৰচৰ কৰে যে আৰু এটা যে কিবা এই ঠাণ্ডা জেগাত ওলাই যে কিবা এনিমেল এটা ইয়াক এইটো ওপৰতো উঠে ন মানুহ মাই গড মানালি অ'কে অলপ ধেমালি হৈ গ'ল পাছত যে এইখিনি ভিডিঅ'খিনি নিজৰ বেজেদি কৰি আছে ভিডিঅ'খিনি কি হ'ব আৰু নিজকে নিজে বেজেদি কৰি আছে অ'কে চোৱা কি দি আছে কুৱেশ্যনটো Prasad goes 96 kilometers on bike at a speed of 16 kilometers per hour 96 kilometer গ'ল ইমানখিনি হা এইটো বাইকত গ'ল তাৰপিছত 124 kilometer 31 kilometer per hour 124 kilometer distance 31 kilometer per hour স্পীডত গ'ল আৰু 105 kilometer তোমাৰ গ'ল হৰ্চ কাৰ্টত 7 kilometer per hour স্পীডত ঘোঁৰাটোৱে যিহেতু ইমান স্পীডত যাব নোৱাৰে এইটো 7 স্পীডত গ'ল অ'কে বাকীকেইটা যিহেতু বাইকত আৰু বুম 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 বহুত স্পীডত গ'ল আৰু নেক্সট কিহত গৈছিলে কাৰতো আৰু স্পীডত গ'ল অ'কে নেক্সট এতিয়া চোৱা তোমালোকে এভাৰেজ স্পীডটো আমি জানো টোটেল ডিষ্টেঞ্চ বাই টোটেল টাইম এতিয়া চোৱা ইয়াত টাইম দিয়া আছে জানো নাই নহয় টাইমটো নিজে ওলাই ল'ব লাগিব দেই চাবা এতিয়া এই লাইনটো ইম্পৰ্টেণ্ট চাবা ডিষ্টেঞ্চ দিয়া আছে আগৰ ডিষ্টেঞ্চটো দিয়া নাছিল ডিষ্টেঞ্চটো ওলাই লৈছিলোঁ ইয়াত টাইমটো দিয়া নাই ডিষ্টেঞ্চ ওলা বা এইফালে ফোনটো ইমান কি কৰি আছে তাই অ'কে নেক্সট আহিলে তোমাৰ ডিষ্টেঞ্চ 96 প্লাছ 124 প্লাছ 105 হৈ গ'ল যিহেতু ডিষ্টেঞ্চ হয় ডাইৰেক্টলি লিখি ল'লা নেক্সট এতিয়া টাইম আমি জানো টাইমৰ ফৰ্মুলাটো কি হয় ডিষ্টেঞ্চ বাই স্পীড ডিষ্টেঞ্চটো আমাৰ কিমান 96 স্পীড কিমান 16 বুজি পাইছে ন চবে ডিষ্টেঞ্চ কিমান 124 স্পীড কিমান 31 ডিষ্টেঞ্চ কিমান 105 স্পীড কিমান 7 অ'কে ওপৰটো 105 124 আৰু 96 9 6 15 1 9 10 11 12 1 3 25 পাইছানে অ'কে নেক্সট কেঞ্চেলেশ্যন যায় নেকি 16 6 যা 36 3 16 6 যা 31 4 যা আৰু 7 1 যা 7 35 15 যা 4 plus 15 325 10 আৰু 15 25 okay so divide কৰো 325 আৰু 25 25 1 যা 25 5 75 25 3 যা so 13 kilometer per hour is our answer হৈ গ'ল কেতিয়াবা টাইমটো দিয়া নাথাকিব পাৰে টাইমটো ক্যালকুলেট কৰি ল'ব লাগিব
next question to as a homework likhi loa sun yate as a homework likhi loa sobe a man travels as a homework eto homework hoy a man travels for 4 hours at a speed of 75 km per hour a man travels for 4 hours for tapago 4 hours okay 4 hours at a speed of 75 km per hour comma for next 75 km per hour 75 km per hour comma for ako for likha for next 6 hours for next 6 hours at a speed of 65.5 km per hour at a speed of 65.5 km per hour 65.5 65.5 tapa likha n for ako and for next 2 hours and for next 2 hours at a speed of 54 km per hour ako dictate kori dim baru full stop what is his ako dictate korim roba ji thaki gol thaki what is his average speed in kilometer per hour for the entire journey in kilometer per hour for the entire journey roba dictate korim ako roba এইকেইটাৰ ভিতৰত কোনবা এটা আনসাৰ হ'ব দেই এইটা অপশন কেইটা okay question to আকৌ এবাৰ dictate কৰিছো a man travels for 4 hours at a speed of 75 km per hour comma for next 6 hours at a speed of 65.5 km per hour and for next 2 hours at a speed of 54 km per hour stop what is his average speed in kilometer per hour for the entire journey ঠিক আছে এটো কই লবা ঘৰত next question লিখা a person এটো dictate কৰি দিছো লিখা a person covers a person covers 1/4 1/4 মানে of his journey journey a person covers 1/4 of his journey at a speed of 25 km per hour at a speed of 25 km per hour comma 1/2 of the journey মানে half 1/2 of the journey at a speed of 40 km per hour at a speed of 40 km per hour and the remaining at a speed of 50 km per hour and the remaining
and the remaining at the speed of 50 km per hour. Full stop. Find his average speed during the whole journey. During the whole journey. আকৌ এবাৰ চাই লোৱা questionটো. A person covers 1/4 of his journey at a speed of 25 km per hour. 1/4 লিখিছো 25 km per hour. Half of the journey, half of the journey at a speed of 40 km per hour, and the remaining বাকি টকাখিনি at a speed of 50 km per hour. আমাক ফাইন কৰিব লাগে find his average speed during the whole journey. ঠিক আছে। ইয়াত তোমালোকে চোৱা না টাইম দিয়া আছে না ডিষ্টেঞ্চ দিয়া আছে, অকল কৈছে যে 1/4 1/2 কিবা কিবি দিয়া আছে। তো কি কৰিবা এতিয়া? এতিয়া চোৱা তোমালোকে ফৰ্মুলাটোতো এভাৰেজ স্পীড ইকুৱেল টু টোটেল ডিষ্টেঞ্চ বাই টোটেল টাইম। ঠিক আছে, টাইমো নাই লিখিবলৈ, টাইম বনাব পাৰিবা বাৰু, কাৰণ কি টাইম মানে ডিষ্টেঞ্চ বাই স্পীড, কিন্তু ডিষ্টেঞ্চটো জানিব লাগিব। তো এজিউম কৰি ল'লোঁ মই ডিষ্টেঞ্চটো তোমালোকে 100ও ল'ব পাৰা বা 1000ও ল'ব পাৰা, একেই আনচাৰ ওলাব। 100 ল'লেও একেই ওলাব, কিন্তু মাজে মাজে অলপ বেলেগ ওলাব, কিন্তু আল্টিমেটলি আনচাৰটো একেই ওলাব। 1000 ল'লেও একেই ওলাব। 100 বা 1000 কেলে কেলকুলেট কৰিলোঁ, যোনটো নাম্বাৰ লোৱা সেইটোতো ইয়াৰ এইকেইটা নাম্বাৰ দি কেঞ্চেলেশ্যন হ'ব লাগিব, তাৰ লগতে 25 40 আৰু 50 দিও কেঞ্চেল হ'ব লাগিব। অ'কে, তেতিয়া সুবিধা হয়। এতিয়া চোৱা যদি 100 লওঁ মানে গোটেইখিনি ডিষ্টেঞ্চ হোল ডিষ্টেঞ্চটো মই 100 বুলি ল'লোঁ, মানে হোল ডিষ্টেঞ্চ মানে টোটেল ডিষ্টেঞ্চটো যদি 100 হয়, কি ক'লোঁ টোটেল ডিষ্টেঞ্চটো যদি 100 হয়, টোটেল ডিষ্টেঞ্চটো যদি 100 হয়, চাবা দেই, টোটেল ডিষ্টেঞ্চ 100, প্ৰথম 1/4 দিয়া আছে, 1/4 অফ হিজ জাৰ্ণি মানে 1/4 কি হয় 100 কিমান 25 কিলোমিটাৰ কভাৰ কৰিলে, মানে 1/4 মানে 25 কিলোমিটাৰ কভাৰ কৰিলে। বুজি পাইছা? হৈ গ'ল। হাফ মানে কি হ'ব 50 কিলোমিটাৰ হৈ গ'ল। আৰু ৰিমেইনিং বুলি ক'লে বাকী এই কিমান হ'ব লাগিব 100 হ'বলৈ 25 হ'ব লাগিব। বুজি পাইছে নাই? লাগিলে আকৌ বুজাই দিম এবাৰ। চাই লয় এইফালে, ইয়াত আমাৰ 25 দিয়া আছে, 40 দিয়া আছিল আৰু 50 দিয়া আছিল। ঠিক আছে, ইয়াত দিয়া আছে 1/4 1/2 আৰু ৰিমেইনিং বুলি দিয়া আছে। মই 100 বুলি ল'লোঁ, 1000 ল'লেও একেই হ'ব, কিন্তু ভিতৰ কেলকুলেশ্যনখিনি অলপ ডিফাৰেণ্ট হ'ব পাৰে। আল্টিমেটলি লাষ্টত গৈ যোনটো আনচাৰ পাবা সেইটো একেই পাবা। 1000 লৈ ঘৰত ট্ৰাই কৰি চাব পাৰা। মই 100 বুলি ধৰিছোঁ। 100 বুলি ধৰিলে কি হয়, কেলে 100 ল'লোঁ, কাৰণ 4এদি 100ক ধুনীয়াকৈ কাট খাই যায়, 2এদিও কাট খাই যায়, আৰু 1000 ল'লেও কাট খাই যাব। এতিয়া 1/4 বুলি কৈছে, মানে ইয়াত হৈ আছে 1/4 মানে এনেকুৱা হৈ আছে, কেঞ্চেল কৰিলে 25 পালা, মানে 25 কিলোমিটাৰ 25 কিলোমিটাৰ পাৰ আৱাৰ স্পীডত গৈছে। নেক্সট এইটো মানে হৈছে 50 পালা, 50 কিলোমিটাৰ ৰিমেইনিং বাকী থকা। এতিয়া 100 হ'বলৈ হ'লে আমাৰ ওচৰত টোটেল কিমান আছে 75 হৈ গ'ল, মাইনাছ কৰিলে কিমান থাকিব 25 25 কিলোমিটাৰ 50 কিলোমিটাৰ পাৰ আৱাৰ। এতিয়া বাকী কেলকুলেশ্যন, টাইমটো নাজানো, টাইমটো ওলাবলৈ টাইমৰ কি হয় ডিষ্টেঞ্চ বাই স্পীড। ইয়াত কি লিখিম মই, ইয়াত কি লিখিম কোৱাচোন কোনোবাই, কোনে কি লিখিম কোৱা, কোনো ক'ব পৰা নাই যে, ইয়াত কি লিখিম 25 বাই হৈছে 25 বাই 25
কাৰণ কি 25 প্ৰথমটো কাৰণে 25 কিলোমিটাৰ ডিষ্টেঞ্চ আছিল আৰু 25 স্পীড প্লাছ ইয়াত নেক্সটটো কাৰণে কি লিখিম 50/40 লিখিম নেক্সটটো কাৰণে কি লিখিম 25 আৰু 50 লিখিম বুজি পাইছা সবে এটা এই ক্যালকুলেশনখিনি অলপমান সাবধান 25 1 যা হৈ গল একিটা 0 0 হৈ গল আর এটো এনেকে থৈছো ৰবা 25 আৰু 50 25 1 যা 25 25 2 যা 50 বুজি পালা 25 1 যা 25 25 2 যা 50 ইয়াত 5/4 5/4 কে মই নলও ইয়াত মই অলপমান ডেসিমেল লৈ ললে বেছি সুবিধা হ'ব বুলি ভাবিছো 5/4 টো মানে 4 to 5 এদি ডিভাইড কৰক হৈ গল পইণ্ট দিলা 0 2 যা 8 5 যা 20 1.25 এটো কৰি পিনি কিমান পালো 1.25 বুজি পাইছা সবে নেক্সট এটো ওপৰত 1 আছে তলত 2 মানে 1 ক 2 এদি ডিভাইড কৰিব লাগিব কেনেকৈ ডিভাইড কৰিম এটো কেনেকৈ ডিভাইড কৰে ইয়াত যেহেতু 2 টেবুলত তোমালোকে 1 নোপোৱা কেতিয়াও সৰু হৈ আছে ন ইয়াত পইণ্ট দিলা 0 বহালা 5 তো ইয়াত কৰি পিনি 0.5 পালা হৈ গল এতিয়া 100 ললা এইকেইটা এড কৰি দিবা 1 পইণ্ট কেনেকৈ এড কৰে এনেকা 2.75 পালো এডিশনটো চাই লবা পইণ্টত থকা কিটা এনেকে এনেকে লিখে তাৰপিছত যোনটো 1 ৰ পিছত 0.9 ৰ আগত লিখিব লাগিব নেক্সট 100 এটো বুজি পাইছা ন পইণ্টটো অটাই দিলো ওপৰত 100 হৈ গল এটা ক্যান্সেলেশন কৰা 5 এদি 5 20 যা 5 5 যা 25 5 5 যা আকৌ 5 এদি 5 11 যা 5 4 যা 400/11 মিক্স ফ্ৰেকশনত আনসাৰটো আছে ডিভাইড কৰি দিবা 11 3 যা 33 0 যা 10 पर 3 7 6 যা 66 4 36 4 11 किलोमीटर पर आवर ऊपर के लिए हो जाओ होमवर्क এটা লোৱাচোন হোমৱৰ্ক কোশ্চেনটো ডিক্টেট কৰিছিলি विकास VIKAS विकास covered a certain distance Vikas covered a certain distance by bike full stop if he covers 40% of the distance if he covers 40% of the distance at 40 km/h if he covers 40% of the distance at 40 km/h comma
50% of the distance at 25 km per hour. 50% of the distance at 25 km per hour. And the remaining 10% and the remaining 10% distance at 10 km per hour. Full stop. Find his average speed during the whole journey. Find his average speed during the whole journey. এটো হোমৱৰ্ক কৰিব লাগিব আকৌ এবাৰ ডিক্টেট কৰি দিছো Vikas covered a certain distance by bike. If he covers 40% of the distance at 40 km per hour, 50% of the distance at 25 km per hour, and the remaining 10% distance at 10 km per hour, find his average speed during the whole journey. Here questions were both digol man. Okay, next. Okay. Radha or Shyam. Okay. Suppose অলপ funny কৰো Radha bola lorata asle Shyam. Okay. They attracted each other. So এটি লক কৰো বুলি ভাবিলে তো obviously Radha ইয়ালে আহিলে এটি লক কৰিবলৈ তো মিটিং পইণ্ট এটা লৈ ললে এটো পইণ্ট লইলে ওকে মিটিং পইণ্ট লৈ ললে তাৰপিছত ক'লে সদায়নো কিমান লক কৰি থাকিম না এটা ফাইনেল কিবা এটা কৰিব লাগিব ওকে ফাইনেল কৰিব লাগিব তো কি কৰিলে ঠিক আছে ৰামে ক'লে যে তুমিও আমাৰ ঘৰত আহিবা চিনাকি হ'বা আৰু ৰাধা ক'লে আমাৰ ঘৰত আহিবা তুমিও চিনাকি ৰাধা এটাপা শ্যাম গলে গ'ল ওকে হেনেকে শ্যামো ৰাধা গলে আহিলে গ'ল ই s1 স্পীডত গৈ আছিল ই s1 স্পীডতে যাব আৰু ই s2 স্পীডত আহিছিল ই s2 স্পীডতে আহিছিল আৰু ইয়াত ৰাধা যেতিয়া আহিছিল তাৰ টাইমটো t1 লৈ আহিছিল তাই আৰু হেনেকে শ্যামেও টাইমটো t2 লৈ আহিছিল ওকে এটো এটা কনসেপ্ট হৈ গ'ল ইয়াত তোমালোকৰ কোৱেশ্চন পোৱা হে মিটিং মিটিং টাইম হোদে মিটিং টাইম ওদিলে t1 into t2 কৰিব লাগিব হৈ গ'ল t এটো সোৱা ক্যাপিটাল t ও লিখিব পৰা স্মল t একে কথা হা মিটিং টাইম t1 into t2 হৈ গ'ল তাৰপিছত আৰু এটা আহিব পাৰে speed of Radha speed of Shyam সদায় আগৰটো মানে আগত লিখে ৰাধা আসলে আগত কেনে that is equals to root over এটো এটা ফৰ্মুলা time taken by Shyam to আগত আহিব time taken by Radha এটো এটা সেকেন্ড ফৰ্মুলা যদি কয় হেতৰ ডিসটেন্সটো ওলোৱা এটি যে ইমানখিনি এইখিনি কৰিলে এনেকে আহিলে লক খালে এটি লক খাই নাই নহব যাব লাগিব ঘৰত পাতিবলে এনেকা হৈ গল তো এটো ডিসটেন্স ফাইন্ড কৰিলে হলে s1 t1 plus s2 t2 ৰাধা আৰু শ্যাম এটো ইয়াতো দিগদাৰ পালে ইয়াতো লিখি লব পাৰা স্পীড s1 এ লিখি দিছো গ'ল
আৰু যদি কিটা কনফিউজিং লাগিছে ইয়াত S1 S2 লিখিলে হ'ব যদি কনফিউজিং লাগিছে S1 S2 S1 টো ৰাধাই লৈছে S2 টো শ্যামে লৈছে ওকে একেই কথা ওকে তো ইয়াৰ কোৱেশ্চনছবোৰ কেনেকৈ থাকিব কোৱেশ্চনটো মই ডিক্টেট কৰি দিওঁ লিখাচোন কোৱেশ্চন লিখি থাকোঁতে টাইম বহুত যায় শ্যাম শ্যাম SHYAM শ্যাম Shyam starts to walk starts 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 Shyam starts to walk from A towards B Shyam starts to walk Shyam starts to walk from A towards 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 B at 10 a.m. N A-N-D-N Radha starts to walk from B towards A from B towards A TOWARDS towards A at 10 a.m. আকৌ কৈ দিছো কোৱেশ্চনটো যদি থৈ গৈছা কোনোবাই Shyam starts to walk from A towards B at 10 a.m. and Radha starts to walk from B towards A at 10 a.m. A-N-D-N and after meeting at C after meeting at C after meeting at C after meeting at C they both reach their destination they both reach their destination at in 24 and 54 minutes respectively in 24 and 54 minutes respectively 24 and 54 minutes respectively full stop find out the time they meet at C find out the time they meet at C find out the time they meet MWT meet at C at C question to cover থাকি গৈছে নেকি চাই লোৱা দেই Shyam starts to walk from A towards B at 10 a.m. and Radha starts to walk from B towards A at 10 a.m. And after meeting at C, they both reach their destination in 24 minutes, and 54 minutes, respectively. Find out the time they meet at C. ঠিক আছে শ্যামে A পইণ্টৰ পৰা B পইণ্টলৈ আহি আছিল লগ কৰিবলৈ মানে ৰাধাক কেতিয়াবাতো ছোৱালী মানুহ লেট কৰে ন অবভিয়াছলি ছোৱালী মানুহ অলপে আহিব ল'ৰাটোত লাগিলে পাবগে লাগিব ন তো সেনেকুৱা কথা কিন্তু ছোৱালীজনী ভাবিলে ছোৱালীজনীও ভালেই আৰু ই ভাবিলে যে মই ইমান দূৰ সি যদি আহিব ময়ো যাওঁ অলপ এটা মিটিং পইণ্ট এটাত হওঁ তো আহিলে তাইও আহিলে এটা টাইমটো মানে T1 ভ্যালুটো হৈ আছে তোমাৰ 24 মিনিট ওকে আৰু T2 ভ্যালু হৈ আছে ধৰিলা তোমালোকৰ কিমান আছিলে 54 মিনিট C পইণ্টটো মিট কৰোঁতে কিমান টাইম মিটিং পইণ্টৰ টাইমটো কিমান হ'ব বুলি কৈছে হা এইটো ক্যাপিটেল T বা স্মল t যি লিখা একো কথা নাই
এতিয়া ইয়াৰ ফেক্টৰ ওলোৱা হা এইকেইটা ইনটু কৰিও লিখিব পাৰা কিন্তু ফেক্টৰ ওলাও 2 to the power 3 আৰু এটা 3 পাম এইটো কৰিলে আৰু 54 কৰিলে 2 2 is 4 17 3 9 ja 9 3 ja তো এইটো কৰিলে 2 into 3 to the power 3 এনেকে পাইছা বুজি পাইছা ন ইয়াত 2 তিনটা পালো এখানে 2 to the power 3 into 3 আৰু 2 এটা পালো আৰু তিনটা এখানে এইটো লিখা হল তো ইয়াত এইটো লিখি দিলো 24 against একেটা পাইছো 3 দে আৰু 54 against এইটো পাই গলো লিখি ললো এতিয়া চোৱা ৰুটৰ পৰা যে ওলাই আহে কনসেপ্টটো সিম্পলিফিকেশনত শিকাইছিলো ন মনত আছে নে নাই ভাবিলা চাগে ন বহুত দিন হ'ল ৰুটটো পৰা ইয়াত কি ভ্যালু থাকিলে ৰুটটো এনেকে ওলাই আহিব এই ৰুটটো ধৰিলা 2 to the power কি হ'ব লাগিব তেতিয়া ইয়াত 2 হ'ব স্কয়াৰ ভেৰি গুড স্কয়াৰ হ'ব লাগিব তেতিয়া ওলাই আহিব কেলেকি 2 হ'ব তেতিয়া এইডালে হাফ বুজাব ইমান বুজাই আগতে বুজাই থৈছো কাজু ভেৰি গুড তাই কথাবোৰ মনত আছে এডিটো হৈ গ'ল এতিয়া চোৱা এইটা মিলাব লাগিব ইয়াত 3 হৈ আছে এটা ওলাই নাহে না তো এখানে মোক ইয়াত 2 কেটা আছে আৰু এফালে এটা টোটাল 2 কেটা আছে 4টা তো 4টা 2 মোক এনেকে লিখিব নোৱাৰো জানো পাওনে নোৱাৰো যেনেকে 3 কেটা আছে ইয়াত 3টা ইয়াত এটা 4টা হেতুকো মই এনেকে লিখিব পাৰো পাওনে নোৱাৰো লিখিব পাৰো তেতিয়া এটো উঠি গল ইয়াত 2 আহি গল এটো উঠি গল 2 আহি গল এটো উঠি গল 2 আহিলে 3 আহিলে আৰু 3 4 into 9 36 মিনিট হৈ গল এতিয়া চোৱা কোৱেশ্চনত দিছিলে ফাইন্ড আউট দ্য টাইম দে মিট এট 3 হেতি কেনেকে 10টা বজাত ওলাইছিল ন ঘৰত 10টা বজাত ওলাইছিল ইউ ওলাইছিল 10টা বজাত সি পইণ্টটো যদি কিমান টাইমত পাবগে বুলি কৈছে কেনেকে ফাইন্ড কৰিম 10টা বজাত 10টাটো আমি এনেকে নিলিখো জানো হৈ গল 36 মিনিটস লাগালে হেতক তো এদি কিমান টাইমত মিটিং কৰিব এদি বুজি পালা 36 টো এটো এড কৰি দিলো ইয়ালে না ইয়াত কেলে এড কৰিলো কাৰণ কি এটো মিনিট ইয়াত আমি মিনিট বোৰ নিলিখো জানো এটো যে লিখা আছে ইয়াত মিনিট পাৰ্ট কিন লিখো এটো মিনিট আছিল যে এখানে ইয়াত লিখিলো বুজি পালা আৱাৰত থাকা নি ইয়াত প্লাস কৰিলো হেতেন 10 ৰ লগত প্লাস কৰিলো হৈ গল নেক্সট কোৱেশ্চন এটা লোৱা কোৱেশ্চনটো ডিক্লেয়াৰতে কৰি দিছো লিখোতে মানে টাইম কনজিউমিং হ'ব আৰু এখিনি ক্যালকুলেশন লিখি ললা সবে বুজি পালা কোনবা থাকি গৈছে নেকি নাই থাকা সকে ওকে নেক্সট কোৱেশ্চন লোৱা A and B started their journey from X to Y A and B started their journey from X to Y. After crossing each other, A and B started their journey from X to Y and Y to X. কেনেকে হৈছে x to y y to x এনেকে আহিলে ইটো আকৌ এনেকে যাব আকৌ ই আহিলে আকৌ এনেকে যাব বস্তুটো u এনেকে কমপ্লিট কৰি দিলে আৰু u এনেকে কমপ্লিট কৰিলে বুজি পাইছা না কথাটো stop after crossing each other comma
A and B completed remaining part of their journey. A and B completed remaining part of their journey. In in completed remaining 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 part of their journey. Remaining parts of their journey in 6 1/8 hour. 6 1/8 hour. 6 1/8 hour. And 8 hours. And 8 hours. Respectively. Respectively, short form on RESP বুলি লিখি আকৌ dictate আগত dictate কৰি দিছো. A and B started their journey from X to Y and Y to X respectively. After crossing each other, comma, A and B completed remaining part of their journey in 6 1/8 hour and 8 hours respectively. Full stop. If the speed of A is 32 km per hour, if the speed of A is 32 km per hour, if the speed of A is 32 km per hour, then the speed of B in km per hour is, then the speed of B in km per hour is. এবাৰ ডিক্টেট কৰি দিম নেকি আকৌ এবাৰ ফেনটো অফ কৰি দিওঁ সাউন্ডটো নহলে হেৰি হৈ ডিক্টেট কৰিম নেকি আকৌ এবাৰ if the speed of A is 32 km per hour, then the speed of B in km per hour is. এতিয়া কোনটো ফৰ্মুলা এপ্লাই কৰিম আমি speed of B in km per hour is. কোনটো ফৰ্মুলা এপ্লাই কৰিম 1 2 3 তিনটা দিছিলো ন হা কোনটো 2 ইয়া ডিসটেন্সৰ কথা নাই ইয়াত দেই speed of এটো ডাটা দিয়া আছে time taken by A 6 1/8 hour, time taken by B যি কোৱেশ্চনত কৈছে এটো লিখি গৈছো ইয়াত time taken by B 8 hour, time taken speed of A 32 km, speed of B ওলাব লাগিব এটো কইলে কেন পাবা 8 49 বুজি পাছ না 8 6 যা 48 48 plus 1 49 বগল জার্নি টু এটো সাইডে স্টার্টিং সাইডত কোন আছিল A আছিল হয় নাই A আছিল তো আগত সদায় জুনে স্টার্ট কৰে হি আগত থাকে বুজি পাইছা কেতিয়াবা বিট দিয়া থাকিব পাৰে তেতিয়া বিটো আগত লিখিব লাগিব বুজি পালা ডায়াগ্ৰামত এটো A স্টার্ট কৰিছে না A পয়েন্ট A স্টার্ট কৰিছে নেক্সট ফর্মুলাটো কি হয় টাইম টেকেন বাই B টো আগত লিখে তাৰপিছত টাইম টেকেন বাই A টো লিখে গল এতিয়া পুট কৰি দিয়া এটো 32 এটো স্পিড এটো ওলাব লাগিব টাইম টেকেন বাই B টো দিয়া আছিল 8 আৰু এফালে টাইম টেকেন বাই 49/8 ইয়াত 49/8 হ'ব ইয়াত কি হৈ যাব 32 root over এই 8 টো ন উপলে যাবগে এই 8 টো উপলে যাবগে এনেকা হয় এটো 8 আছে ন এটো 8 আছে ন ইয়াত এটো দীঘল আজডাল এডাল আৰু তাৰ তলত 49/8 হৈছে এটো মানে ইয়াত দেখাই দিছো ৰাফটো এটো 8 আছে ন তা এটো 8 উপলে যাবগে আৰু এনেকে 49 তললে গুছি আহিব বুজিলা তো ইয়াত মই লিখিলো ইয়াত মই লিখিব পাৰো 64 ডাইৰেক্ট লিখিছো মই এটো উপলে গুছি গল ন এটো 64 8 is 64 আৰু তলত 49 লিখিছো বুজি পাইছা সবে নেক্সট
32 64 to এইটো উঠাই দিওঁ 64 to কিহৰ হেৰি হয় স্কোয়াৰ হয় 8 এইটো 8 লিখিব পাৰা 49 to কিমান কি 7 বুজি পালা মই আৰু এইটো ইয়াতে কাটি দিছোঁ 8 how much the 32 4 যা ইয়াতে কাটি দিছোঁ হা তো চাবলৈ গ'লে স্পীড অফ বি ইকুৱেল টু 4 into 7 হৈ যাব 28 কিলোমিটাৰ পাৰ আৱাৰ okay এইটো নেক্সট কুৱেশ্যন এটা দিছোঁ এইটো ঘৰত কৰিবা হোমৱৰ্ক লিখি লোৱা মানে টাইমটো নাই যে সেইকাৰণে মই হোমৱৰ্ক দি আছোঁ two trains start from Mumbai to Delhi two trains start from Mumbai to Delhi and from Delhi to Mumbai respectively two trains start from Mumbai to Delhi Mumbai পৰা দিল্লীলৈ গৈছে and from Delhi to Mumbai respectively আকৌ দিল্লীৰ পৰা মুম্বাইলৈ respectively full stop after they cross each other they take 16 hours and 9 hours respectively আকৌ এবাৰ ডিক্টেট কৰি দিছোঁ after they cross each other they take 16 hours and 9 hours respectively to reach their respective destination if the speed of the first train is 54 kilometers per hour then find the speed of the second train 54 kilometers per hour if the speed of the first train is 54 kilometers per hour then find the speed of the second train Okay, এইটো কৰিবা নেক্সট এটা কনচেপ্ট শিকাই দিছোঁ মোৰ লগত লিখি যোৱাচোন একেবাৰে তেতিয়া ফাৰ্ষ্ট হ'ব a train reduces speed by 2/5 of its usual speed and reach certain destination
3 hour late. Find present time taken by the train to reach the destination. এইকেইটা চোৱা এনেকুৱা কুৱেশ্যনছবোৰ মানে কেনেকৈ আইডেণ্টিফাই কৰিবা যে এইকেইটা কুৱেশ্যন এনেকৈ কৰিব লাগিব বুলি সেইটো এই টাৰ্মটো দেখিবা আৰু এই টাৰ্মটো দেখিবা হা হৈ গ'ল সেইটোত গম পাই যে এনেকৈ যদি থাকে এইটো পেটাৰ্ণত কৰিব লাগিব বুলি গম পাবা তো দিয়া আছে যে এ ট্ৰেইন ৰিডিউচ ইজ স্পীড কেতিয়াবা ইনক্ৰিজ থাকিব পাৰে কেতিয়াবা ৰিডিউচ থাকিব পাৰে by 2/5 of its usual speed and reach certain destination 3 hours late. Find present time taken by the train to reach the destination. So train এখন মানে কি হৈছে তাৰ স্পীডটো কমাই দিছে হি নৰ্মেলি যিমান স্পীডত যায় 2/5 সি কমাই দিছে ইউজুৱেল স্পীডতকৈ তাৰপিছত সি ডেষ্টিনেশ্যন পাইছেগৈ যিহেতু স্পীডটো কমাই দিছে তো ডেষ্টিনেশ্যন অলপ লেটকৈ পাবগৈ হা 3 hour লেট হৈ গ'ল সি এতিয়া আমাক সুধিছে প্ৰেজেণ্ট টাইম টেকেন বৰ্তমান টাইম কিমান ল'ব ট্ৰেইনখনে ডেষ্টিনেশ্যন পাবলৈ এতিয়া যে বৰ্তমান টাইম প্ৰেজেণ্ট টাইম বা ইউজুৱেল স্পীড এনেকৈ থাকিলে তো কেনেকৈ কৰিবা তো এতিয়া চোৱা আৰু এটা কথা ইয়াত এইটোত মানে কি হৈ আছে তোমাৰ ডিষ্টেঞ্চটো কনষ্টেণ্ট হৈ আছে কাৰণ কি ট্ৰেইনখন চাবলৈ গ'লে ট্ৰেইনখন যদি যায় সি যোনটো ৰোডত যায় সেই ৰোডটোতে তুমি যাব লাগিব ন তাতো বেলেগ একো এক্সট্ৰা হেৰি নাই ন তাৰ কি কয় বেলেগটো সি যাব যোনটো ছাইডত যায় সেইফালে যোনটো লাইনত যায় সি সেইটো লাইনতে যাব লাগিব তাৰ ডেষ্টিনেশ্যন পাবলৈ সেইকাৰণে ডিষ্টেঞ্চটো কনষ্টেণ্ট মানে ডিষ্টেঞ্চটো একেই আমি জানো স্পীড মানে হৈছে ডিষ্টেঞ্চ বাই টাইম হৈ গ'ল যিহেতু ডিষ্টেঞ্চ কনষ্টেণ্ট হৈ আছে স্পীডটো কি হ'ব ইনভাৰ্চলি প্ৰপৰ্চনেল টু টাইম হৈ আছে মেথমেটিকেল কি চায়েন্সত পাইছা চাগে ইনভাৰ্চলি প্ৰপৰ্চনেল ডাইৰেক্টলি প্ৰপৰ্চনেল ডাইৰেক্টলি বুলি ক'লে এনেকুৱা হ'ব এনেকৈ ধৰিলা এইটো নহয় এইটো ডাইৰেক্টলি হয় যেতিয়া মানে এনেকৈ ডাইৰেক্ট থাকে ইনভাৰ্চলি কেতিয়া কয় যেতিয়া 1/something হয় অ'কে ইনভাৰ্চলি তো এনেকুৱা হয় এইটো মানে এইটো চায়েন্সৰ অলপ বুজোৱা হৈছে এইটো ইয়াৰ লগত একো ৰিলেট নাই বাৰু কিন্তু চামটো কৰিলে গম পাওঁ মানে কি হয় ইয়াত কি হৈ আছে স্পীডটো যদি বাঢ়ে টাইমটো কমিব স্পীডটো যদি কমে টাইম বেছি লাগিব এনেকুৱা হৈ আছে বস্তুটো অ'কে এতিয়া আমাৰ কুৱেশ্যনটোলৈ আহোঁ এইখিনি এক্সট্ৰা নলেজ দিয়া আছে হা এতিয়া চোৱা এতিয়া আমাক ইউজুৱেল স্পীডৰ বিষয়ে 2/5 দিয়া আছে অফিচ ইউজুৱেল স্পীড ইউজুৱেল স্পীড মানে নৰ্মেলি যোনটো স্পীডত যায় তেতিয়া কি ল'বা তোমালোকে মন কৰিবা এনেকৈ যদি দিয়া থাকে ইয়াত ইউজুৱেল বুলি লিখিছোঁ আৰু এইটো প্ৰেজেণ্টটো পি বুলি লিখিছোঁ হা প্ৰেজেণ্ট মানে এতিয়া আমাক কিন্তু প্ৰেজেণ্ট টাইমহে ওলাব কৈছে কিন্তু স্পীডটো প্ৰথমতে ওলাব লাগিব তেতিয়া টাইম গম পাম এতিয়া চোৱা 2/5 অফ ইজ ইউজুৱেল স্পীড মানে ইউজুৱেলি ই পাছত যায় এইটো বুজি পাব দেই ইউজুৱেলি সি পাছত যায় কিন্তু ৰিডিউচ বুলি কৈছে ৰিডিউচ মানে কি
মাইনাছ কৰিব লাগিব ৰিডিউচ মানে কমি ইয়াত ইউজুৱেলি সি পাছত যায় কিন্তু এতিয়া সি কিমানত যাব কোনোবা কৰিব পাৰিব নেকি 3 ভেৰি গুড 3 কাৰণ ৰিডিউচ কৰিছে 5 পৰা 2 গ'লে 3 হৈ গ'ল ইউজুৱেলি সি পাছত যায় এনেকাই টাইপৰ আহে আৰু এনেকাই থাকিব তলত যোনটো থাকে এইটো ইউজাৰ স্পীড হয় হা 5 আৰু এইটো প্ৰেজেণ্ট হৈ গ'ল আৰু টাইমটো মন কৰিবা এইটো এটা টেকনিক শ্বৰ্টকাট টেকনিক এইটো হা টাইমটো কি হয় ইয়াৰ উল্টা হৈ যাব হৈ গ'ল বুজি পালা এতিয়া চোৱা এতিয়া আৰু এটা টাইম দিয়া আছে যে 3 ঘণ্টা লেট হৈ আছে হৈ গ'ল 3 ঘণ্টা লেট বুলি দিয়া আছে ন 3 আৱাৰ এতিয়া চোৱা এইখিনি ইয়াৰ ডিফাৰেঞ্চ কিমান লেট হৈছে 2 ইউনিট হ'ব এইটো দেই এইটো ইউনিট হয় এইটো আৱাৰ বুলি লিখিলে নহ'ব এইটো ইউনিট হয় যেনেকৈ ৰেচিঅ'ত অলপ কৰিছিলোঁ এনেকুৱা পেটাৰ্ণৰ এইটো 2 ইউনিট বুলি কয় তো 2 ইউনিটৰ ভেলুটো হৈ আছে এইটো চেম লাইনত লিখা 2 ইউনিটৰ ভেলুটো হৈ আছে তোমালোকৰ 3 আৱাৰ্ছ হৈ গ'ল 1 ইউনিটৰ ভেলুটো কিমান হ'ব 3/2 আৱাৰ হৈ গ'ল বুজি পালা এতিয়া আমাক প্ৰেজেণ্ট টাইম সুধিছে প্ৰেজেণ্ট টাইম কোনটো এইটো নেকি নে এইটো হয় প্ৰেজেণ্ট টাইমটো কোনটো হয় ইউজাৰ স্পীড কিমান হয় 5 প্ৰেজেণ্ট স্পীড কিমান হয় 3 ইউজাৰ টাইম কিমান হয় 3 প্ৰেজেণ্ট টাইম কিমান হয় 5 5 ইউনিট সেইটো সমান হৈছে বুজি পালা তো 15/2 সেইটো কৰিলে 7 1/2 পাম পৰীক্ষাত আহে দেই এইবোৰ আৱাৰ সেইটো আছে এবাৰ চোৱাচোন বুজি পাইছানে অলপ আৰু কোনে কোনে বুজি পালা এইটো তোমালোক বুজি পাইছা ন কোনে কোনে বুজি পালা আৰু 3:5 টাইমটো অ'কে এইটো চোৱা কি হৈছে এইটোতো গম পালা যে 2/5 অফিচ ইউজাৰ স্পীড আছিলে তো সেইকাৰণে ইয়াত লিখিলা যে এইটো 5টো ইউজেল হ'ব আৰু ৰিডিউচেছ বুলি কৈছিলে সেইকাৰণে মাইনাছ কৰি দিলা 3 পালা টাইমটো এইটো যে কনচেপ্ট দেখাইছোঁ ডিষ্টেঞ্চ কনষ্টেণ্ট থাকিলে টাইমটো ইনভাৰ্চলি প্ৰপৰ্চনেল হৈ থাকে স্পীডৰ ইনভাৰ্চলি প্ৰপৰ্চনেল হ'লে উল্টা হৈ যাব এটাই কনচেপ্ট মানে স্পীডটো যোনটো দিয়া থাকিব তাৰ উল্টা টাইমটো লিখি দিব ইয়াৰ ৰেচপন্ড এইটো লিখি দিব এইটো ৰেচপন্ড এইটো লিখিব ইয়াৰটো উল্টা এইটোৱে 5 লিখিব নোৱাৰি নহয় এইটোৱে লিখিব লাগিব লিখিলে ইয়াৰ ডিফাৰেঞ্চটো কি হয় 2 ইউনিট 2 ইউনিটৰ ভেলুটো দিয়া আছে 3 আৱাৰ অ'কে আৰু 1 ইউনিটৰ ভেলুটো লিখিব লাগিব 3/2 কাৰণ কি এই 2টো তললৈ গুচি আহিব আমাক এতিয়া 5 ইউনিট কেলৈ লিখিলোঁ কাৰণ কি আমাক ইয়াত কুৱেশ্যনত যদি চোৱা প্ৰেজেণ্ট টাইম লিখা আছে এইটো হৈছে প্ৰেজেণ্ট স্পীড এইটো স্পীড হয় প্ৰেজেণ্ট স্পীড ইউজাৰ স্পীড ইউজুৱেল টাইম প্ৰেজেণ্ট টাইম 5 ইউনিট প্ৰেজেণ্ট টাইম 5 ইউনিট 5 ইউনিটৰ ভেলুটো 3/2 আছে ইনটু 5 লিখিব লাগিব এই দুটা ইনটু হৈ গৈ যাব 15/2 ডিভাইড কৰিবা 7/1/2 নিজে কৰি চালে গম পাবা এটা লিখাচোন কুৱেশ্যনটো ৰাজধানী এক্সপ্ৰেছ লিভছ দিল্লী ষ্টেচন ৰাজধানী এক্সপ্ৰেছ লিভছ দিল্লী ষ্টেচন 1 and
half hour late 1.5 hour late এনেকে লিখিব লাগিব and increases his speed by 10%. Increases his speed by 10%. And reach Patna on scheduled time. Time mote Patna pai gol. Jeto speed to bhai dile. Full stop. Find usual time taken. Find usual time. USUAL. Usual time taken by train. To reach Patna from Delhi. Question or ki kose ki nai ko ekku kotha nai. That sokutu tomaloke poribo lagibo ki find kobo kose usual time. Ki find kobo kose usual time. Hogol. Aur logote dia ase je 1.5 hour late hogol train gon. Hogol. Etu sokut rakhiba aru ki find kobo kose usual time. Kitia ei upor type of concept to kitia follow koiba usual time by usual speed ba normal usual speed বা present time এনেকাবোৰ questions যদি থাকে তেতিয়া এইটো concept follow কৰিব লাগিব তো যিহেতু এইটো চোৱা আগতে যিহেতু fractionটো দিয়া আছিল fractionটো আগতে দিয়া আছিল কিমান দিয়া আছিল আগতে 2/5 দিয়া আছিল হা reduce কৰি বুলি কৈছে ইয়াত fractionটো দিয়া নাই ইয়াত দিয়া আছে তোমাৰ 10% increase কৰিলে বুলি 10% মানে কি হয় 10/100 নহয় জানো cancel কৰিলা মানে কি হৈ গল 1/10 হৈ গল এটো কি হল ইনক্রিজ কৰিছে ইনক্রিজ মানে কি প্লাস হৈ আছে ইয়াত আগতে ইয়াত মাইনাস বুলি লিখিছিলো কেতিয়াবা এটো ডাইৰেক্ট দিয়া থাকিব কেতিয়াবা দিয়া নাথাকিব এনেকে দিয়া থাকিব ওকে তিতা কি লিখিবা ইয়াত সবে ট্রাই কৰাচোন ইয়াত ইউজুয়াল এটো হয় ইউজুয়াল স্পীড হয় লিখি দিছো লাগিলে ইউজুয়াল স্পীড আৰু এটো আছে তোমাৰ প্ৰেজেন্ট ইউজুয়াল মানে নরমালি যোনটো স্পীডত যায় এটা সোয়া ইয়াত মই কি লিখিম কোৱাচোন ইয়াত কোনে ক'ব পাৰিবা কাজু কোৱাচোন কোৱা আগতো ইয়াত 5 লিখিছিলো ন ইয়াত কি লিখিম এতিয়া 10 কি লিখিম 10 ইয়াত 10 এটো লিখিছান 10 তলটো লিখিব লাগে আগতো তাৰপিছত কি কৰিলো ইয়াত মই 3 লিখিছিলো কাৰণ কি ৰিডাকশন হৈছে ইয়াত ইনক্ৰিজ কৰিছে কি লিখিম ইয়াত 11 বুজি পাইছা এটা বুজি পালা না সবে তাৰপিছত দিয়া আছে টাইমটো কি হৈ যাব এতিয়া এটো হৈ যাব হনে নহয় ইয়াৰ ডিফাৰেন্সটো কিমান 1 ইউনিট 1 ইউনিটৰ সময়টো দিয়া আছে কিমান আৱাৰ লেট হৈছিল 1 আৱাৰ কিমান দিয়া আছিল 1/2 ন এনেকে 3/, এনেকা দিয়া আছে হৈ গল এটো কৰিলে কিমান পাবা 3/2 লিখিব পাৰো নে 3/2 তো ইয়াত 3/2 আৱাৰ লিখিলা হৈ গল এতিয়া আমাক কি ফাইন কৰিব কৈছে ফাইন কৰিব কি কৈছে ইউজুয়াল টাইমটো কোনটো হয় ইউজুয়াল টাইম মোক দেখাই দিয়া 11 ধৰিব পাইছা ন ইউজুয়াল লিখা আছে 11 ইউনিট মানে কিমান এটো ফাইন কৰিব লাগিব গল এটা মিনিটৰ একটু আছে আৱাৰ আছে ঠিক আছে এটো আৱাৰ আছে তো 33 divided by 2 2 1 ja 6 ja 1/2 hour it was no ইয়াৰ পৰা স্টার্ট আছে আগতো চাবা ইয়াত 2 ইউনিট পাইছিলো আগতো 2 ইউনিট পোৱা কাৰণে 1 ইউনিট ফাইন কৰিলো ইয়াত 1 ইউনিট আছিল কাৰণে আকৌ মানে ইজি হৈ গল বস্তুটো বুজি পালা
এইটো কৰা তাৰপিছত ছুটি দিম মই ওকে এটা কোৱেশ্চন লোৱাচোন এনেকা এতিয়া বৰ্তমান কৰি দিয়া মোৰ আগতে if Ram covers a certain distance journey, if Ram covers a certain journey at 60% of his usual speed, if Ram covers a certain journey at 60% of his usual speed, comma, he reaches the destination late by 36 minutes. He reaches the destination late by 36 minutes. Full stop. The destination late by 36 minutes. If Ram covers a certain journey at 60% of his usual speed, comma, he reaches the destination late by 36 minutes. Full stop. His usual time in minute. His usual time in minute to reach the destination is. To reach the destination is. ইয়াত এটা কথা সাৱধান বা যেটা ফ্ৰেকশনটো ফাইন কৰিবা ইয়াত না ইনক্ৰিজ কৈছে না ডিক্ৰিজ কৈছে হৈ গ'ল ইউজুৱেল টাইমটো যোনটো তলত থাকিব সেইটো লিখিব লাগিব আৰু প্ৰেজেন্ট সৰি ইউজুৱেল স্পীডটো যোনটো তলত থাকিব এইটোৱে লিখিব লাগিব আৰু প্ৰেজেন্ট স্পীডটো যোনটো ওপৰত থাকিব নিউমেৰেটৰ ভ্যালুটো লিখি দিবা ডাইৰেক্টলি যেহেতু আমাৰ কোৱেশ্চনত না ইনক্ৰিজ না ৰিডিউস না ডিক্ৰিজ একো কোৱা নাই ধৰিলা 10% মান 60% তো নাই নেদেখাও কাৰণ কি তোমালোকক কৰিব দিছো 10% ধৰিলা কৈছো হা এনেকে কৈছো যে কি কৈছো if Ram covers a certain journey at 10% of his usual speed বডি দিয়া থাকা না ইনক্ৰিজ না ডিক্ৰিজ একো কোৱা নাই তো এইটো এনেকে 1 পালা বা 10 তেতিয়া ইয়াত চোৱা ইয়াত আমি 10 লিখিছিলো ইউজাৰ স্পীডটো 10 লিখিবই লাগিব আৰু ইয়াত কিন্তু প্ৰেজেন্টত আমি 11 লিখিছিলো বিকজ ইয়াত ইনক্ৰিজ বুলি কৈছিলে ইয়াত ইনক্ৰিজ ডিক্ৰিজ একো কোৱা নাই তো ইয়াত মই লিখিব লাগিব 1 লিখিব লাগিব ওপৰত যোনটো থাকে 1 লিখিব লাগিব যদি ইনক্ৰিজ ডিক্ৰিজ একো নকয় বুজি পাইছা এটা 60% টো ক্যান্সেলেশন কৰা ক্যান্সেলেশন কৰি নিউমেৰেটৰ এটা পাবা ডিনোমিনেটৰ এটা পাবা তলৰটো লিখিবা ইউজুৱেলত আৰু প্ৰেজেন্টত লিখিবা ওপৰটো ক্যান্সেলেশন কৰি কি পালা সেইটো কথা কোৱা 3/5 5 টো লিখা ইউজুৱেলত লিখিব লাগিব 5 টো আৰু প্ৰেজেন্টত লিখা 3 বুজি পালা যদি ইনক্ৰিজ ডিক্ৰিজ কৰা হেতেন তেতিয়া আমি 2 বা 8 লিখিলো হেতেন কিবা কি লিখিলো হেতেন এটো সোয়া 5 ইয়াত এটো 3 লিখিব কৈছো because in question we are not given whether it is increasing or it is reducing decreasing একো নাই দিয়া ডাইরেক্ট এক্সাক্ট ভ্যালুটো লিখিব লাগিব বুজি পালা তিনটা বেলেগ বেলেগ টাইপৰ কৰাই দিছো টাইমটো তেতিয়া কিমান হ'ব 3:5
ডিফাৰেঞ্চ টু 2 ইউনিট 2 ইউনিটৰ ভেলুটো কিমানখিনি লেট 36 মিনিট 1 ইউনিট 36/2 কেনচেলেশ্যন ইয়াতে যাব 18 মিনিট আমাক এটা ফাইন কৰিব কি কৈছে ইউজুৱেল টাইমটো কি হয় 3 8 3 24 5 54 বুজি পালা সবে এতিয়া এটু কেলে মই 3 লিখিলো ইয়াত বিকজ আমাৰ কোৱেশ্চনত কি দিয়া নাই ইনক্ৰিজ বা ডিক্ৰিজ একো নাই দিয়া বুজি পালা এটু কাৰণে ঠিক আছে কাৰোবাৰ ডাউট আছে নেকি নাই ঠিক আছে থ্যাংক ইউ ফৰ টুডে গড ব্লেছ